বজাৰত লাগিছে জুই যোগান বিভাগ আছে কুই আপুনি বজাৰলৈ গলে মুনা ভৰাই সামগ্ৰী আনিবলৈ লাগিব প্ৰায় ন্যূনতম হাজাৰ টকা হাত পাচলি তথা প্ৰতিটো নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে কুঙা কৰি পেলাইছে সাধাৰণ জনতাক প্ৰতিবিধ সামগ্ৰীৰ দামে স্পৰ্শ কৰিছে শতকৰ ঘৰ পাচলিৰ মূল্যবৃদ্ধিৰ সমান্তৰালকৈ বৃদ্ধি পালে দালি পিঁয়াজ আৰু চাউলৰ দাম প্ৰতি কেজি চাউলৰ মূল্য বৃদ্ধি পাইছে পাঁচৰ পৰা সাত টকা পৰ্যন্ত বৰ্তমান একেদিনৰ ভিতৰত মানে চাউলৰ দাম বহুত বাঢ়ি গৈছে মানে পাৰ কেজিত মানে তিনি টকা চাৰি টকাকৈ বাঢ়ি গৈ আছে মানে আগলৈ কি হয় ক'ব নোৱাৰোঁ কাৰণ আজি তিনি টকা চাৰি টকা বাঢ়ি গৈ আছে আৰু দালিবিলাকো মানে ক'ব গ'লে বাঢ়ি আছে মানে মানে এক টকা এইটো একো ডাঙৰ নহয় বাট কিন্তু তিনি টকা পাৰ কেজিবিলাকত চাউলৰ দাম বাঢ়ি গৈছে যোনটো 55 আছিল আজি 58 হৈছে অহাকালি 60 হ'ব পাৰে সেইটো ক'ব নোৱাৰোঁ বাট দাম সাংঘাটিক মানে ডে বাই ডে বাঢ়ি গৈ আছে মানে 55 তেতিয়া চাউল হ'লগৈ 60 টকা 75 তেতিয়া চাউলৰ বৰ্তমান দাম 80 টকা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তামাৰ হাততো সামগ্ৰীৰ মূল্যবৃদ্ধিক লৈ অসন্তুষ্ট দেখা গ'ল সাধাৰণ ৰাইজক চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে উজাৰিলে খুব নিৰ্বাচনৰ পূৰ্বে নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্যবৃদ্ধি এতিয়াও অপৰিৱৰ্তিত হৈ আছে চাউল চেনি আটা দাইল মিঠাতেল আদিৰ দাম বৃদ্ধি হৈছে আলু পিঁয়াজৰ দাম বাঢ়ি গৈছে আলু পিঁয়াজ মানে 5 টকা পাৰ কিলো ভিতৰত দাম বাঢ়ি গৈছে লোকেল চাউলটো নাই ক'ব গ'লে লোকেল চাউল মাৰ্কেটত নাই আমি নিজে ব্যৱহাৰ কৰিছোঁ দাম বাঢ়িছে কিন্তু উপায় নাই আমিতো ল'ব লাগে চব্জি লৈ আছোঁ গুৱাহাটীত প্ৰতি কিলো জাতিলাওৰ দাম 100 টকা গুৱাহাটীত প্ৰতি কিলো বিলাহীৰ দাম 100 টকা এইটো একচুৱেলি মূল্যবৃদ্ধি হৈছে ইনফ্লেশ্যন হাই ৰেট হৈছে সাধাৰণ মানুহে মানে জীয়াই থাকিবলৈ মানে টান পাইছে চাওক এইটো বাজেট বাজেটৰ আগত আৰু পিছত এইটো একো কথা নাই কিন্তু ইলেকশ্যনৰ আগত এইটো দাম মূল্যবৃদ্ধিটো হৈছে চাউল আজি কৈছে তেখেতে চাউলত বঢ়া নাই চাউলৰ দাম বাঢ়িছে সাধাৰণ মানুহে যিটো মানে আগত ভাল চাউলটো মানে কম পইচাৰে খাইছে এতিয়া মানে সেই চাউলটো নাই ইয়াতে এতিয়া প্ৰতিদিনে এনেদৰে বৃদ্ধি পাইছে বিভিন্ন সামগ্ৰীৰ মূল্য ঘূৰ নিদ্ৰাত মগ্ন থকা যোগান বিভাগৰ চৰম বিফলতাৰ কথা অনুমান কৰিয়েই মুখ্যমন্ত্ৰীয়ে জিলাই জিলাই গঠন কৰিছিল টাস্ক ফৰ্চ যিয়ে বজাৰে বজাৰে ঘূৰি মূল্য নিৰ্ধাৰণ কৰিব লাগিছিল শাক পাচলি তথা নিত্য ব্যৱহাৰ্য সামগ্ৰী কিন্তু কোনো বজাৰ এতিয়ালৈকে দেখা পোৱা নগ'ল টাস্ক ফৰ্চক গুৱাহাটীৰ পৰা ভাস্কৰ শইকীয়া আৰু তামাৰহাটৰ পৰা শ্বহীদুল হক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট